बना मेरे मौला ना मोहताज। बचा मेरे मौला, मुझे मुफलिसी से बचा मेरे मौला, गुनाहों से हमको बचा मेरे मौला, हमें नेक इंसान बना मेरे मौला, बना मेरे मौला, बना मेरे मौला। तुझे तो खबर है मैं कितना बुरा हूँ, तुझे तो खबर है मैं कितना बुरा हूँ, तू ए वो को मेरे छुपा मेरे मौला, तू ए वो को मेरे छुपा मेरे मौला, गुनाहों से हमको बचा मेरे मौला, हमें नेक इंसान बना मेरे मौला, बना मेरे मौला। मेरी ता क़यामत जो नस्ले हो या रब, मेरी ता क़यामत जो नस्ले हो या रब, हो सब आशिक़े मुस्तफ़ा मेरे मौला, हो सब आशिक़े मुस्तफ़ा मेरे मौला, गुनाहों से हमको बचा मेरे मौला, हमें नेक इंसान बना मेरे मौला, बना मेरे मौला, बना मेरे मौला। तू कुजा मन कुजा, तू कुजा मन कुजा, तू कुजा मन कुजा, तू अमीरे हरम मैं फ़कीरे हजम, तू अमीरे हरम मैं फ़कीरे हजम, तेरे गुनहरे लब मैं तलब ही तलब, तेरे गुनहरे लब मैं तलब ही तलब, तू बता ही बता, तू कुजा मन कुजा, तू कुजा मन कुजा, तू कुजा मन कुजा, तू कुजा मन कुजा। सा सा रे सा नी पानी सा गा मा गा मा रे सा रे नी सा, सा रे सा नी पानी सा गा मा गा मा रे सा रे नी सा, सा रे सा नी पानी सा गा मा गा मा रे सा रे नी सा। शुक्रिया। सरवरदी का प्यारा है दुनिया के हर आशिक ही। दारुल उलूम अहले सुन्नत अब्दुल गनी रहमानिया बोरीगांव मद्रासा तेखतक मय अलकानন্দা ভূঞা मैं खूब आनंदित हो मैं एनेदरे नाटे रसूल परिवेशन करी पेलाय आज प्रथम स्थान दखल करबले सक्षम होइसु। मोक प्रथमे इकराम हुसैन सारे अनुप्रेरणा जगाइसिल, तार पिছত नुरुल सारे। आसलते तेनेकुआ एको नहय कारण आमार काखर पाजर मानुखिनियो एतु विश्वास करे जे असमिया जाति आरो मुस्लिम जातिर माजत एको पार्थक्य नाय आरो मोर घरर मानुहेओ बहुत मोक सपोर्ट करिसिले जे एको नहय करा एतु नहय जे जातिभेद বুলি একো কথা নাই আসলতে মই ভাবো। আসলতে আসলতে ভবা নাছিলো মই, কিন্তু মই আসলতে এটা কাৰণে কৰিছিলো যে মই মানুহক দেখাব খুজিছিলো যে এজনী অসমীয়া ছোৱালীয়েও নাট্য ৰচনা পৰিবেশন কৰিব পাৰে। হয় মুখ্য প্ৰতিযোগী আসলতে মই তেনেকৈ দৰে মই চোৱা নাছিলো, সেইখিনি মায়ে বেছিকৈ চাই আছিলে কাৰণ মোৰ মানে বহুত ক্লাছ থাকে, গতিকে মই ইমান চাবলৈ প্ৰতিযোগীখিনি হয় হয় আছিলে বহুত আছিলে। সবেই আসলতে ভাল গাইছিলে, আমাৰ তাৰে তাজমিন চুলতানা বাই ভাল গাইছিলে আৰু তাৰপিছত ইয়াতে আহিছে ৰেণুল হক দাদা, তেওঁ ভাল গাইছিলে, বহুতে ভাল গাইছে আসলতে। তেওঁলোককে ভাবিছিলোঁ আৰু মোৰ ভাল গাইছে সকলোৱে, মই ভবা নাছিলোঁ আসলতে। মইতো বহুতখিনি কম্পিটিশ্যন কৰি থাকোঁ কিন্তু এনেদৰে মই নাট্য ৰচনাৰ বা গজলৰ তেনেকৈ কৰা নাই। হয় মই ভৱিষ্যতে জইন কৰিবলৈ চেষ্টা কৰিম আৰু আপোনালোকৰ সকলোৰে আশীৰ্বাদ। মানে বিকল্প এটা মঞ্চ আমি দিয়াৰ এটা মানে এইটো চেষ্টা যে আপোনালোকে আহক যে মানে মিউজিক নোহোৱাকৈ আৰু মানে ছিংগিং কৰিব পৰা যায়, তাৰেই আমাৰ এইটো মানে সৰু প্ৰচেষ্টা গজল বিভিন্ন জিকিৰ হাম এইবোৰ প্ৰতিযোগিতা এই আছিল আমাৰ এই চিন্তাই আছিল আমাৰ এই যাত্ৰাৰ আৰম্ভণি। আৰু প্ৰায় মাজতে একবছৰ পূৰণ হ'ল, 2021 মানে ছেপ্টেম্বৰ মাহৰ পৰা এইটো আৰম্ভ হৈছিল। এইটো প্ৰায় আপোনাৰ 5টা ষ্টেজ গ'ল, 5টা ডাউন গ'ল আৰু অৱশেষত এইটো ফাইনেল আয়োজন কৰা হ'ল। এইটো তো আমি হয়তো বহুত বাধা বিঘিনি আমি সন্মুখীন হৈছোঁ, তথাপি আমি মানে মানে এইটো হাৰ মৰা নাই বা বহি যোৱা নাই। আমি অভ্যৰ্থনা সমিতি বিশেষকৈ ক'বলৈ গ'লে আৰু খাৰুপেটীয়াবাসীকে যথেষ্ট আমাক সহযোগ কৰিছে আৰু অসমৰ বিভিন্ন মাৰিষ্টাৰ সদস্যসকলে আমাৰ মানে যথেষ্ট মানে সহযোগ কৰিছে। আমাৰ বিশেষকৈ আমাৰ ছুপাৰ গুৰু নুৰুল আমিন কাশ্মীৰ চাহাব বিশ্বৰ অধ্যক্ষ হওক তেখেতে মানে যিটো মানে গাইড আমাৰ প্ৰদান কৰিছে, আমি আজি এই দিনটো মানে দেখিবলৈ পাৰিলোঁ চাব পাৰিলোঁ। এইখিনি প্ৰথম আমাৰতো অলকানন্দা ভূঞা, সেকেন্ড আমাৰ হাফিজ আল আৰিফ আৰু থাৰ্ড হ'ল ৰাছিদা খাতুন। পৰৱৰ্তী সময়ত নিশ্চয় হ'ব মানে যিহেতু আজি বহুত মানে কিছুমান আমি যুৱকসকলো দেখা পাইছোঁ এডভান্স মতামত আহিছে যে আমি অসম কণ্ঠ ছেকেণ্ড 2 আমি কৰিবলৈ ৰেডি খাজু। আমি নিশ্চয় এইটো কৰিবলৈ যুৱকসকল আগবাঢ়ি আহক, আমি সকলো যুৱকসকলৰ ওপৰত এৰি দিবলৈ আমি প্ৰস্তুত।